গুৱাহাটীৰ আগশাৰীৰ গ্ৰহৰত্নৰ প্ৰতিষ্ঠান ধ্ৰুৱ জেমছলৈ আপোনাক স্বাগতম। আমি আপোনাৰ বাবে সঠিক মূল্যত প্ৰিমিয়াম ৰত্ন লৈ আহিছোঁ। ধ্ৰুৱ জেমছে সূক্ষ্ম নিৰীক্ষণত সৌন্দৰ্য সোমাই থাকে বুলি বিশ্বাস কৰে, সেয়েহে আমি সীমাহীন সময়ৰ সৌন্দৰ্যৰ নিশ্চিতকৰণেৰে উৎকৃষ্ট খাতি আৰু বিৰল গ্ৰহৰত্নৰ যোগান ধৰোঁ। আমাক কিহে বিশেষ কৰি তোলে? সুলভ মূল্য আৰু নিৰ্ভেজালতাৰ আমাৰ প্ৰতিশ্ৰুতিয়ে। নীলমণিৰ পৰা পান্নালৈকে আপোনাৰ প্ৰতিটো সোৱাদৰ বাবে গ্ৰহৰত্ন বিচাৰি আহক। আমাৰ টীমে আপোনাক নিখুঁত আৰু অৰ্থবহ পচন্দ বিচাৰি উলিয়াব পৰাকৈ গাইড কৰিবলৈ ইয়াত ৰৈ আছে। আজিয়েই আমাৰ ষ্ট'ৰলৈ আহক। আমাৰ টীমে গ্ৰহৰত্নৰ পৃথিৱীৰ পৰিভ্ৰমণৰ জৰিয়তে আপোনাক এটা সুন্দৰ আৰু অৰ্থপূৰ্ণ বিকল্প ৰত্ন নিৰ্বাচনৰ বাবে গাইড কৰিব। ধ্ৰুৱ জেমছ, য'ত নিৰ্ভেজাল আৰু সুলভ মূল্যৰ প্ৰতিটো গ্ৰহৰত্নই একোটা কাহিনী কয়, যাদুৰে ভৰা এক অভিজ্ঞতাৰ সাক্ষী হৈ ৰওক। আজিয়েই ধ্ৰুৱ জেমছ ভিজিট কৰক।